এইবার বুড়িমামি পলাই গল ফুলকুমলিয়া ভাগিনর লগত। মানে ভাগিনক লৈ মামী পলাই গল। কালৰো কাল বিপৰীত কাল, হৈনাই চেলেকে বাঘৰ গাল। প্ৰেমে নামানে জাত পাত, নামানে বয়সৰ সীমা। সেয়ে মামী ভাগিন পালেগৈ মধুচন্দ্ৰিকা। ভাতি বয়সীয়া মামীৰ প্ৰেমে কৰে আমনি, ফুলকমলীয়া ভাগিনৰ প্ৰেম বেছ জমনি। সেয়ে এইবাৰ 16 বছৰীয়া ভাগিনৰ প্ৰেমত মতলীয়া ভাতি বয়সীয়া মামী। এতিয়া আহো মূল কথালৈ। এই ঘটনা সংঘটিত হৈছে চিৰাঙৰ চুপাইজৰ সংগতিত। 16 বছৰীয়া ভাগিন প্ৰেমিকক লৈ প্ৰেয়সী মামী উধাও হোৱা ঘটনাই চাঞ্চল্যকৰ বিৰাজ কৰিছে বৃহত্তৰ অঞ্চলত। পিছে প্ৰেয়সী মামী এলাপিছা মানুহ নহয়। প্ৰেয়সী মামী হ'ল কাজলগাঁও PCDC মেম্বাৰ সনিতা ৰায় আৰু ভাগিন প্ৰেমিক নিতাই ৰায়। এতিয়া নিজ পুত্ৰক বিচাৰি হাহাকাৰ মাতৃৰ। পুত্ৰৰ কোনো সুভদ্ৰ নাপায়, বিমূৰত পৰিছে মাতৃৰ।